মহাপ্ৰেমিকৰ কবিতা কবিৰৰ স্বৰচিত কবিতা পাঠ আজিৰ কবিতা কাঞ্চনমতী হাৰে আছানে তুমি কাঞ্চনমতী এতিয়া দুপৰ নিশা তমস্বিনী প্ৰহেলিকা পানী নিউ এটি ফেঁচাৰ চিঞৰহে যেন হাৰে আছে আৰু তুমি হাৰে আছানে তুমি মই যে হাৰে আছো কাঞ্চনমতী মই যে হাৰে আছো কাঞ্চনমতী শুনাচোন আহি মোৰ বুকুত আজি ৰৈ বাজি আছে এয়া কান বিষাদ ভৰা নিনাদ তুমি জানানে কাঞ্চনমতী এটি অনাহত ছায়া কুৰুকি মোৰ বুকুৰে বগোৱা ভাই কলিজাৰ পৰ্ণশালাৰ পৰ্ণশয্যাত থিতাপি লৈছে মোৰ কলিজাৰ পৰ্ণশালাৰ পৰ্ণশয্যাত থিতাপি লৈছে আচম্বিতে সচকিত হৈ উঠো মই বহু তন্দ্ৰাহীন নিশা কামাৰ্তা পানশালাত বাজি থকা বিবস্ত্ৰা উন্মাদ নুপুৰৰ ৰুণজুণ শবদত প্ৰতিনিয়ত ভ্ৰমিত হওঁ মই বহু জোন গলা নিশা তৰালিৰে বুটা বচা জলধাৰাত খহি পৰা আচলত চাট মাৰি ধৰা উঠন লাজত তৰালিৰে বুটা বচা জলধাৰাত খহি পৰা আচলৰ চাট মাৰি ধৰা উঠন লাজত জানা কাঞ্চনমতী এজোপা হাচনাহানা ৰুইছিলো মুৰেই বুকুৰ কলিজা বাটত মুৰেই বুকুৰ উমালত উমলি জামলি তাৰে লাহি সপোন পাহিবোৰে মোৰ দুটি মুঠত মদিৰ লেহনৰে বহু কথা পাতে মোৰে সৈতে প্ৰতিনিশা বহু দুপৰলৈ সৌ সিদিনাৰ কথা মনত পৰেনে তোমাৰ তুমিয়েইটো কৈছিলা মোৰ কলিজাতে তুমি হেনো গভীৰৰ পৰা গভীৰলৈ শিপাবা এজোপা হাচনাহানা হয় কাঞ্চনমতী হাচনাহানাৰ মিঠা চুম্বনত বৈ যাব দিয়াচোন হলাহল মোৰেই কণ্ঠৰে নতুবা বৈ যাব দিয়া পাহাৰীয়া নিজৰণি কোনোবা পৰ্বত পাহাৰ ভৈয়াম কন্দৰ নতুবা গিৰিপথ হৈ কিয়নো সিহঁতো থমকি ৰব কোনোবা এটি পল এখন বিশাল সাগৰত গৈ কাঞ্চনমতী জানো আজি তুমি হাৰে আছো মই হাৰে আছে মোৰ বুকুত এহালি আশাহত পক্ষী আৰু সিহঁতৰ কৰোণ বিননি কাঞ্চনমতী হাৰাই আছানে তুমি নমস্কাৰ ধন্যবাদ।